তিনিচুকীয়া জিলাৰ বৰডুবি কলেজৰ ওচৰত আজি আমি ৰৈ আছোঁ। বৰডুবি কলেজখন দেখুৱাৰ উদ্দেশ্য আজি আমাৰ নহয়, একচুৱেলি বৰডুবি কলেজখন এইকাৰণে দেখাইছোঁ গেটখনৰ, এই কলেজখনৰ গেটৰ ওচৰতে আছে এটা নতুনকৈ নিৰ্মিত ভৱন, নৱনিৰ্মিত এই ভৱনটো। এইটো ৰাস্তাৰে যায় দুলীয়াজানলৈ। আমাৰ প্ৰগ্ৰামটো আজি ইয়াত চলি আছে, আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ প্ৰগ্ৰাম, আৰু এইফালে তিনিচুকীয়ালৈ যোৱা ৰাস্তাটো, গতিকে ৰাস্তাটো দেখাই লৈছোঁ খুব সুবিধা হ'বলৈ। অসমীয়া মহিলা মঞ্চৰ তৰফৰ পৰা আয়োজন কৰা হৈছে আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱসৰ কাৰ্যসূচী। এইটো নতুন নৱনিৰ্মিত ভৱন, তিনিমহলীয়া বহুমুখী ভৱন, তিনিচুকীয়া জিলা পৰিষদৰ দ্বাৰা চোৱা চিতা কৰে গোটেই ভৱনটো, আৰু নতুন ভৱন। গতিকে আজি এইটো নতুন ভৱনত প্ৰথমটো কাৰ্যসূচী আজি আপোনালোকক দেখাবলৈ গৈছোঁ। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস ইয়াত উদযাপন কৰা হৈছে, বহুত সংখ্যক মহিলা ইয়াত উপস্থিত হৈছে। মহিলাসকল, এইসকল আদৰণি সমিতিৰ সদস্যা, তেওঁলোক ৰৈ আছে, যিসকল ইয়ালৈ আহিব তেওঁলোকক আদৰণি জনাবৰ বাবে। আৰু এইটো খটখটি, এই খটখটিৰে আমি যেতিয়া বগাই যাব লাগিব ওপৰলৈ, কাৰণ তাতে ওপৰতে আছে মূল ভৱনটো। আৰু মূল ভৱনলৈ যোৱা সময়ত আৰু কেইটামান খটখটি বাকী আছে, ৰ'ব, এইকেইটাও পাৰ হৈ লওঁ। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, এয়ে পাই গ'লোঁ। এয়া ৰেজিষ্ট্ৰেশ্যনৰ কাম চলি আছে। অনুষ্ঠানটোলৈ অহা প্ৰতিগৰাকী আমন্ত্ৰিত ব্যক্তিগৰাকীক প্ৰথম অৱস্থাতে গামোচা পিন্ধাই সম্বৰ্ধনা জনাইছে। তাতে নাম ৰেজিষ্ট্ৰেশ্যনো হৈছে, তাৰপিছত চাহ খোৱা পৰ্ব চব বাহিৰতে গোটেইখিনি হৈছে, আৰু তাৰপিছত আমি এতিয়া ভিতৰলৈ সোমাই যাম মূল প্ৰেক্ষাগৃহটোলৈ। এভৰিৱান, দিছ ইজ ৰফিক এণ্ড ৱাৰ ৱাচিং নবল বোধ অন ইউটিউব। আজি এটা বিশেষ দিন, আজি মই মাইক্ৰফোন লৈ পেলাই মই এই ব্লগিং আৰম্ভ কৰিছোঁ পোনপ্ৰথমবাৰ বাবে, আৰু এই গোটেইখিনি সুবিধা কৰি দিছে অসমীয়া মহিলা মঞ্চৰ তৰফৰ পৰা, গতিকে পোনপ্ৰথমে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু মোৰ পিছফালে চাওক, গোটেইখিনি বহুতখিনি মাইকী মানুহ আছে, আৰু একালৰ সতীৰ্থ জয়ন্ত ভূঞা ডাঙৰীয়াও আমাৰ মাজত আছে, তিনিচুকীয়াৰ আমাৰ নিউজ লাইভ অফ ইউনিচেফ ৰঞ্জিতাও আছে এইবাৰে, গতিকে সকলোৰ লগতে অলপ অলপ কথা পাতি। আগতে এটা কথা কোৱা হৈছিলে যে গাঁও যিমানেই ডাঙৰ নহওক পাতৰ তলত, কিন্তু আমাৰ শেষৰগৰাকী বক্তাই মই ধুনীয়াকৈ কথাখিনি ক'লে যে পুৰুষ আৰু নাৰী বুলি বিশেষ কথা নাই, এটা মুদ্ৰাৰে ইপিনি সিপিনি। গতিকে ব্লগটো আৰম্ভ কৰোঁ। সংবাদ মাধ্যমে সাধাৰণতে যিকোনো কেছত মহিলা আৰু 14 বছৰৰ তলৰ শিশুক চেহেৰা কেতিয়াও দেখুৱাব নোৱাৰে, যিকোনো কেছতে হওক। আমাৰ সেইটো এটা নিৰ্দেশনা আছে, প্ৰেছ কাউন্সিল অফ ইণ্ডিয়াই আমাক সকলো সময়তে নিৰীক্ষণ কৰি থাকে। আমি যদি ধৰ্ষণ বা নিৰ্যাতন যিকোনো এনেকুৱা ধৰণৰ ঘটনাত এগৰাকী মহিলাক যদি আমি ফটো যদি প্ৰকাশ কৰোঁ বা ভিডিঅ' তেওঁ চেহেৰা যদি ওলায়, তেনেহ'লে সেই সংবাদ গোষ্ঠীৰ যিজন এডিটৰ থাকিব, এডিটৰ আৰু লগতে সাংবাদিকজন জেললৈ যাব লাগিব। মই মোৰ কেৰাহীতে মোৰ কিটচেনত আৰম্ভ কৰি পেলাই আজি এইখিনি পাইছোঁহি।
পুরুষতকে মহিলাসকলে 51% বেশি সুরাপান করে মো রিপোর্ট নয় সরকার রিপোর্ট এক নম্বর কথা সুরাপান সুরাপানের ক্ষেত্রে আমি অকান আগবাড়ি গেছো সাকে এই কথাটা চাব লাগে নারী দিবসের কথা আর মেইনলি যে কথা কথা আছে অত্যাচার আরম্ভণি রূপে মদ্যপানের পর আরম্ভ হচ্ছে ভারতীয় সংবিধানে আর আইনে আটাইতকে যদি বেশি সুরক্ষা দিছে মহিলাসকল বাইদেউ নারী দিবসের সম্পূর্ণ কথাখিনি কলে আসলে মানে কথাখিনি শুনে আসো নাজানো মূল হয়তো ভুল হবেন মানে ইন্ডিয়ান এক্সপ্রেসের একটা উল্লেখিত কথাখিনি কোথাও 1900 চনের আরম্ভণিতে 1900 শতিকার আরম্ভণিতে প্রথমে নারী দিবসের কথাখিনি কোয়া হয়েছিল কিন্তু প্রথম অবস্থা নারী দিবস 28 ফেব্রুয়ারি পালন করা হয়েছে সচানে বারো প্রথম অবস্থা 28 ফেব্রুয়ারি আপনাদের চিন্তা করলে 28 ফেব্রুয়ারি প্রথমে হয়েছিল পিছলে গেলে 8 মাসে হল আর বাইরের কথাখিনি খুব ধুনকাই কলে যে নারী সকলের সমমর্যাদা আর হিমর কথা বলেই কলে আজি নারী দিবস পালন করা হয়েছে আমার মাজ থাকা বহুখিনি মানে ভাবো দেই ভুলো হব পড়ে বহুখিনি মানুষ আছে নারী দিবসের এই বছর যদি ঠিক সবরে এবার ঠিক থাকে যদি ঠিক এই বছর ঠিক হয়তো কোনো গল্প না মানে মো মুখে কম আজি বাইর যেহেতু আছে বাইরে আপনি কই ঠিক আছে Digit all innovation and technology in gender equality. Gender equality. Do you want to tell me what you think? Are you going to tell us what you think? Are you going to tell us what you think? Nepto Bahani Gao. Bahani Gao. Naam kwe Bhidura Gao. Nito Gao. Tar Pura Bahani Gao. Kori Ahi Amma Masar Ase. Bahani Gao. Kopi Dore Mohane Mohila Mancha. গছপুলিৰ ওপৰত বোলে মই নিমন্ত্ৰণ কৰিছিলে তাৰপিছত মই গছপুলি ৰলোঁ তাৰপিছত সকলোৱে মানে মই তুমি আগবঢ়াম বুলি আনিছিলোঁ বাৰেবাৰ নামৰ কথা ক'লে গছপুলি ৰোপণ কৰিব যিটো যিটো অক্সিজেন দিয়ে অক্সিজেন দিয়া বাইদেউ অক্সিজেন বুলি আমি ধৰি লৈছোঁ কাৰণ আজি গোটেই প্ৰগ্ৰামটোৰ বাইদেউ অক্সিজেন আৰু কেমেৰা মানে আমাৰ মনত আছে দ্বিতীয় পৰীক্ষাকে ৰাতি আছিলে বাইদেউ খুব ধুনীয়াকৈ নাচটো আমাক প্ৰদৰ্শন কৰি দেখালে মই আমাৰ কেমেৰা পাৰ্চনক অনুৰোধ কৰিছোঁ এই ৰাতি বাইদেউ আমাক খুব ধুনীয়াকৈ আছিল স্বপ্নালী হাজৰিকা চুতীয়া বাইদেউ যিটো লাষ্টত বহুত ডান্স দিলে সঁচাই মানিব লাগিব আৰু সাংবাদিক আছে দেই ঠিক কৰিব কোনো ঠিক কৰিব সাংবাদিক গতিকে সাংবাদিক সাংবাদিক বুলি ক'লে অলপ নাচনা হয় উদযাপন কমিটির সদস্যসকলক যদি কথা সুধো বর পাকে গতি
Thank you.